এই মুহূৰ্তত আন এটা কথা মনলৈ আহিছে, সেইটো হৈছে যে আন এনেধৰণৰ কিবা কথা আছে নেকি যিটো কথা মোৰ যুগেৰে প্ৰশ্ন হিচাপে ওলোৱা নাই, নাইবা যিটো কথা আচলতে শিক্ষক সমাজ, ছাত্ৰ সমাজ, আমাৰ জনসাধাৰণে জনা উচিত ওজাপালিৰ বিষয়ে বিভিন্ন ধৰণৰ কথা আছে। হয়, আপোনাৰ আৰু এটা ইণ্টাৰেষ্টিং কথা ওজাপালি, আপুনি ওজাপালিত সেই যে ভাৰতখন যিহেতু এটা কৃষ্ণ সংস্কৃতিৰ ক্ষেত্ৰ, কৃষ্ণ মানে কৃষক, কৃষ মানে কৃষি, গতিকে ভাৰত অসমতো সেই তাৰ সেইটো তাৰ ব্যতিক্ৰম নহয়। গতিকে শুকনানি ওজাপালিয়ে হওক, বিয়া ওজাপালিয়ে হওক, বিয়া ওজাপালিৰ ছাবজেক্ট, বিয়া ওজাপালিৰ ছাবজেক্ট হৈছে ৰামায়ণ মহাভাৰত। ৰামায়ণ মহাভাৰতে সীমাবদ্ধ, বিয়া ওজাপালিক সভা গোৱা বোৱাল বুলি কয়। আৰু শুকনানি ওজাপালিৰ ছাবজেক্ট হৈছে মূলতঃ পদ্মপুৰাণ। শুকনানি শব্দটো কিয় হ'ল? ব্যাস শব্দটো হ'ল মানে ব্যাসদেৱে ৰচনা কৰা মহাভাৰতৰ কাহিনী কৰে কাৰণে ব্যাস হ'ল, লগতে ৰামায়ণো গায় বা বিয়া বুলি কয়, বিয়া বিয়া মানে বিয়া সবাহত গায়। শুকনানি হৈছে সুকবি নাৰায়ণদেৱে লিখা গায়, সুকবি নাৰায়ণদেৱে মনসা মানে যিখন মানে পদ্মপুৰাণ, সুকবি নাৰায়ণদেৱে লিখা পদ্মপুৰাণখন তেওঁলোকে গায়। সেইকাৰণে আচলতে সুকবি নাৰায়ণদেৱে লিখা পদ্মপুৰাণখন গায় কাৰণে প্ৰথমতে আছিল শুক নাৰায়ণী ওজাপালি, প্ৰথমতে আছিল সুকবি নাৰায়ণী ওজাপালি, তাৰপিছত শুক নাৰায়ণী ওজাপালি, তাৰপিছত অপভ্ৰংগ হৈ পেলাই শুকনানী ওজাপালি। বহুতে জানিব বিচাৰিছে শুকনানীনো কিয় হ'ল নাম, শুকনানী আচলতে সুকবি নাৰায়ণদেৱে লিখাটো, সুকবি নাৰায়ণদেৱটো ভাঙি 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 আহি অপভ্ৰংগ হৈ ক্ৰমে শুকনানী হ'ল। শুকনানি ওজাপালি যদিও শাক্ত বুলি কোৱা হয় আৰু বিয়া ওজাপালিক যদিও বৈষ্ণৱ বুলি কোৱা হয়, শুকনানি ওজাপালিত কিন্তু বহুত তাৰ ছাবজেক্টটো বহুত বিশাল। শুকনানি ওজাপালি বিশাল মানে কি ছাবজেক্ট, শুকনানি ওজাপালিত দশাৱতাৰো আছে, শুকনানি ওজাপালিয়ে দশাৱতাৰো গায়, শুকনানি ওজাপালিয়ে লক্ষ্মী পাচালিও গায়, শুকনানি ওজাপালিয়ে আপোনাৰ ৰামায়ণৰ কাহিনীও গায়, শুকনানি ওজাপালিয়ে মহাভাৰতৰ কাহিনীও গৰে, শুকনানি ওজাপালিয়ে হেৰি আপোনাৰ হেৰি গায়, গৰুৰ গুৰাণো গায়, তাৰ ছাবজেক্টটো ডাঙৰ। আৰু শুকনানি ওজাপালিয়ে দুৰ্গা পাচালিও গায়, শুকনানি ওজাপালিয়ে কালী বন্দনাও গায়, মনসা বন্দনাও গায়, শিৱ বন্দনাও গায়, আৰু বিভিন্ন কাহিনী মনসা পুৰাণৰ কাহিনীও গায়। কিন্তু যিয়ে নকৰক কিয় প্ৰত্যেকৰ বিভিন্ন শাক্ত পূজাৰ লগত জড়িত হলেও শুকনানি ওজাপালিৰ দিহাবিলাক কিন্তু সদায় কৃষ্ণৰ লগত জড়িত, সেইটো এটা ইণ্টাৰেষ্টিং কথা। পদ্মপুৰাণৰ দিহাবিলাক সুকবি নাৰায়ণদেৱৰো পদ্মপুৰাণৰ যিবিলাক দিহা, ঐয়াৰে জল ভৰিতে যাই গোপী অ যমুনাৰ জহ, ঐ ঐয়াৰে যমুনাৰ জল মেঘৰ বৰণ চিকুণ কালা ৰৈ যা কদম তলে ব, কৃষ্ণক লৈ দিহাত এমন সুন্দৰ কানাই কৈতো দেখা নাহে বৰ, দিহা এইবিলাক, এই দিহাবিলাক কিন্তু সদায় কৃষ্ণক লৈ জড়িত, কৃষ্ণক লৈ। আৰু এই ভেৰিয়েশ্যনছ বিলাক, এই ভেৰিয়েশ্যনছ বিলাক বানা যিবিলাক কয় ওজাপালিৰ, আটাইতকৈ কোনোবাই যদি মোক সুধে যে ওজাপালিৰ আটাইতকৈ আটাইতকৈ লক্ষণীয় দৰ্শনীয় শ্ৰৱণীয় অংশ কোনটো বুলি যদি সুধে, মই ক'ম যে এইটো হৈছে বানা, বানা ৰাগত কওঁ ইণ্টাৰেষ্টিং হৈছে বানা, এই বনাই লৈ যোৱাটো তাৰমানে বানা, চব সুৰতে নবজাই আৰে অচি নবজাই আৰে বৰ নিদিলা কানাই বাচি অ ঘৰে ৰহিবাৰ বিনন্দৰ বাহি নবজায়ে।
Oh, yo, Bashi, no boze, yari, bo. Nidila canai, Bashi. Oh, God, I rohi, barbi, non de Bashi. Eh, Krishna Glemane, to me, Bahi, no boza bitoy. To Bahi, bozale, Kodami, Chakibonwa. Eh, the dihabila. Eh, dihabila, what I Krishna Glezurito. Aru Uzapali. এটা ইন্টারেস্টিং কথা আছে এটুক মানে এটুক মানে কোয়াটো খুব উচিত হয় তে উজাপালি যেটো কম্পোজিশন উজাপালি যত পারফরম্যান্স করা হয় এটো হইছে উজাপালি স্টেজ খন হইছে উজাপালি হইছে এটা মানে আপনার ধর্মীয় অনুষ্ঠান আসলে হবে হয় এটো যেটো ধর্মীয় অনুষ্ঠান গটিকে এত করা পূজা থলি এটার সম্মুখ Deep Puzai Hok, Bistu Puzai Hok, Kali Puzai Hok, Puzai Homukot, Uzabali Hok. Kokani Uzabali Hole Homukot, Duga Puzai Homukot Hobo, Bonpon Monoka Puzai Homukot Hobo, Kali Puzai Homukot Hobo, Enu Katon, Bistu Puzai Homukot Hole, Hobo, Bia Uzabali. Uzabali is a composition. A composition to go interesting. Jodu article a composition of the Hapua Nazai. The Hapua Ekarone Nazai can't a source anon. কিন্তু উজাবলি যেটো আচলতে কম্পোজিশন সেই কম্পোজিশন বৰ ধুনীয়া বৰ সাবলগীয়া কম্পোজিশন দে এই আগপালি আৰু গোলপালি বুলি কথা এটা থাকে আচ্ছা আগপালি গোলপালি মানে গুৰিৰ পালি আচ্ছা এই আগপালি দুজনে মুভমেণ্টত অংশ গ্ৰহণ কৰে উজাৰ হৈতে আচ্ছা আৰু গোলপালি দুজনে তালত কনসেন্ট্রেট করে যেটা তাল যাতে কোনো কারণত মিস না হয় যেতিয়া আপনার উজাজন থাকিব লগত ডাইনাপলি থাকিব পিছপিনে চারিজন পালি দেখা পোৱা যায় হয় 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 হে চারিজন পালি দুজনে কেতিয়াবা মুভ কৰি আগলে গুছি যায় হয় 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 হে দুজনে যাক পালি হয় হে পালি দুজনে মানে অনুষ্ঠানটোক আৰু বৈচিত্ৰময় কৰি দিলিব কাৰণে নৃত্য অংশ গ্রহণ করে উজার হইতে খেলে উজা আর ডাইনাপালি হতে নৃত্য অংশ গ্রহণ করে কিন্তু আগুয়ে গুছি যায় কিন্তু পিছর ডিজন থাকে তেওঁলোক গুড় পারে তেওঁলোকে তাল কোনো কারণে তাল ব্রেক হব নোৱাৰে অনুষ্ঠানটো ধৰি ৰাখে অ মানে গুটে রিদম হয় গুটে উজা পালি রিদমটো বহুত ইম্পর্টেন্ট রিদম বিশেষকে হুকনানি উজা পালি কারণ হুকনানি উজা পালি আমি দেখা পাওঁ যে কথোপকথনৰ সময়ত তাল বাজি থাকে হয় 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 বিয়া হোজা বলি কথম কথন সময় তাল বন্ধ হয়ে যায় বা পালিবিলাক আঁতৰিও যায় কেতিয়াবা কাষত গৈ বহিও থাকে কিন্তু শুকনানি উজাবলীৰ সময়ত পালি কেতিয়াও ৰেষ্ট নাপায় পালিয়ে সদায় তাল মেইনটেইন কৰি থাকে আৰু সেই তালতেই কাহিনী আগবাঢ়ে তালতে কাহিনী আগবাঢ়ে গতিকে শুকনানি উজাবলী দেখা যায় যে ৰিদমটো যথেষ্ট ষ্ট্ৰং মানে রিদমিক যেটা কারবার মুভমেন্ট হোক ডাইলগ হোক গান হোক এটা রিদমেরে গোটেই গোটেই পারফরমেন্সটো বাঁধি রাখে আর সেইটোত কিন্তু এই গোলপালি সকলের যথেষ্ট ভূমিকা আছে গুরুত্বপূর্ণ ভূমিকা আছে যুগৰ যথেষ্ট ভূমিকা আছে ঠিক আপনার আর এই তেওঁলোকৰ কেতিয়াবা দেখা তেওঁলোকৰ নিজৰ ফুটৰকো আছে একুজিয়া দুখুজিয়া তেওঁলোকৰ নিজৰ ফুটৰকো আছে তেওঁলোকৰ নিজৰ জাপ আছে যেটো আপনার চিটকেনি বুলি কয় আচ্ছা দৰ্শকক আৰু মানে তেওঁলোকৰ ওচৰ চপাই আনে গতিকে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আংগিক ফিজিকেল ৱৰ্ক ডান্স তাৰ মানে হস্তমুদ্ৰাৰ লগে লগে এই কথাবিলাক জড়িত আছে যিবিলাকে উজাবালিটোক আৰু বৈচিত্ৰময় কৰি তোলে কিন্তু দুখৰ কথা লাহে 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 এই গোটেই বিভিন্ন এই বৈচিত্ৰময় ৰূপটো কিন্তু লাহে লাহে কমি আহিছে সেইটো আপোনাৰ কথাবোৰ শুনাৰ পিছত অনুভৱ কৰিছো যে উজাপালিৰ যদি কেনেবাকৈ সেই বৈচিত্ৰময় অৱস্থাৰ আপোনাৰ পৰিৱৰ্তন হৈছে
বা কোরবাত যদি বৈচিত্র্যতা বা সৌন্দর্য কোরবাত অকনমান ম্লান হয়েছে তার বাবে বহুত কারণ থাকিব পারে, একাধিক কারণ যিবোৰ আলোচনা করবলে আন এটা আপনার সময়ের প্রয়োজন হব, কারণ সেইখন এখন বিকল তাত আপনার তর্ক বিতর্ক হব, যুক্তি আহিব, কারণ কেনেবাকে হলেও সময়ে ওজাপালিকেই যে ধরেছে পরিবর্তনের কারণে থাপ মারি তেনে নহয়, যেহেতু সেই ওজা কেজন আমার সমাজরে আর সমাজখনের পরাই ওজা পালিয়ে সমল বুটলি আনে সমাজের কারণে, সমাজের কারণে আনে সমাজের কারণে মাজত বিলাই দিয়ে বিভিন্ন কারণ থাকিব পারে যে নহোক, কিন্তু কথাটা হল যে এই মুহূর্তে আপনার মনলে অহা আর খুবই ভাল লাগা কথাটা হল তালর কথা শেষ দুলাল যে যদিহে কোনো পায় সর্বসাধারণ মানুষখিনির খাটি খাওয়া মানুষখিনির যিনি মানুষের বিজুলি ঢেরেকনি পথার বোকা মাটির সহিত আপনার সংশ্লিষ্ট হয়ে থাকে সেই মানুষখিনিক যদি কেতিয়াবা তালহীন বলে ভাবে সেয়া ভুল করা জীবনকে বেশি তালর সম্পর্ক পরিবেশের জড়িত, গতি সেই তালটো বলে কলে জীবন তালত একটা লয় চলি চলি আছে, তাল বস্তুটো কোনো ক্রিয়েট করা বস্তু নয়, এটা সম্পূর্ণ পরিবেশের পর হয়। এক দ্বিতীয় কথাটো সেইটো যে সহা মানুষের তীক্ষ্ণতা ইন্টেলিজেন্স যেটার কারণে যদিও তেওঁলোকক কোনোবাই তথাকথিত ধরক নগর বাস করে বা শিক্ষিত মানুষখিনিয়ে যদি কেনেবাকৈ তেওঁলোকক নসাত করব বিচাৰিছে, শিক্ষিত শিক্ষার দুটা ভাগ আছে, একাডেমিক এডুকেশন এটা আছে জেনারেল এডুকেশন, একাডেমিক আনুষ্ঠানিক শিক্ষা আনুষ্ঠানিকভাবে যথেষ্ট শিক্ষিত, গতিকে মই কৈছো যে আনুষ্ঠানিকভাবে শিক্ষিত এসামে যদি কেনেবাকৈ তেওঁলোকক আওকাণ করব বিচাৰিছে সেয়া কিন্তু মহা ভুল করা হব, সেইটো মুঠেই নহয়, কারণ তেওঁলোকৰ সেই তীক্ষ্ণতাখিনি না থাকিলে ইমান প্রকাণ্ড এটা রিচ বা আপনার চহকী শিল্পকলা শ শ বছর ধরে আগুয়া আনিব নোৱাৰিলেহেঁতেন, আর এই মুহূর্তে আমার দর্শক শ্রোতার কারণে আমি অনুরোধ জানাম যে এই বিষয়ত আমার সমূহেই গুরুত্ব দিয়া উচিত যাতে এই বস্তুখিনি পরিবর্তন নোহাক সচাখিনি রাখিব পৰা যায়। শেষর ফালে আহিছো গোস্বামীদেউ, সেইটো হৈছে যে নাট্যশৈলী বিভিন্ন ধরনের আছে, এইবোৰো কিছু পরিমাণে নাট্য গুণ সম্পন্ন প্রাচীন বা অর্বাচীন আপনার রীতি লোককলা, এই মুহূর্তে আপনার বিভিন্নজনে আপনার দেশের দশজনে আপনার মঞ্চত নাটক করেছে, এই যে নাটকবোৰ সাম্প্রতিক সময় নাটক আপনার বিভিন্নজনে করেছে, এই নাটক করা আপনার শিল্পী সকল নাট্যকার সকল এই ওজাপালির দরে প্রাচীন আর চহকী নাট্যশৈলীর দ্বারা প্রভাবিত নোহাকে আছে নে? আছে, যথেষ্ট প্রভাবিত। আচ্ছা, দুই এটা কথা যদি আপনি কই দিয়ে, যথেষ্ট প্রভাবিত, আর এই ওজাপালিক লৈ পেলাই যথেষ্ট পরীক্ষা নিরীক্ষা হয়েছে, হয় আধুনিক নাটকত বা সাম্প্রতিক সময়ের অসমীয়া নাটকত ওজাপালির প্রভাব ওজাপালির প্রয়োগ যথেষ্ট পরিমাণে হয়েছে, যথেষ্ট বিভিন্ন ধরনের পরীক্ষা নিরীক্ষা করেছে, আমিও যথেষ্ট ধরনের পরীক্ষা নিরীক্ষা করেছো আজি বহুত বছর ধরে, মানে মূলত এটা পটককে মনলৈ অহা বুলি কলে মহারাজা সোধা শুনা সভাসদ এই দুখন নাটককে পটককে মনলৈ আহে ওজাপালি, যত ওজাপালিক বড় সবল একটা ওজাপালির প্রয়োগ আছে তাতে, আর আমি করা নিজে করা নাটক পাঞ্চার পাচালি সতি সতিখন সতীখন যেহেতু বেউলার কাহিনীকে লৈ করা হয়েছিল, গতি স্বাভাবিকতে সুকনানী ওজাপালির প্রভাব আহিছিল, বা এতিয়া সময় মানে এতিয়া যিখন নাটক খুব চলি আছে মোৰ আগতেও হৈছিল 2006 চনতে করা এখন রত্নাকর, রত্নাকর সেই ওজাপালির ওজাজনক লৈ ওজাজনেই রত্নাকর কাহিনীটো কয়, যেনেকে ওজাজনে নিজের গার যখন চেলেং সেই চেলেংখনে বিভিন্ন ধরনের ব্যবহার করে পেলাই বিভিন্ন চরিত্রক রূপ দিয়ে, নিজের চেলেংখনে নিজের চেলেংখনেই দাঙি পেলায় নিজের চেলেংখনেই এনেকে উচুপে সেই নিজের চেলেংখনেই চকু পানি মুছে, গতি তেনেকা করে ঠিক সেই তেনেকা ধরনের কারবার একটা করে পেলায় রত্নাকর ক্যারেক্টারটা করা হয়েছিল, রত্নাকরের বাপেক রত্নাকরের মাক রত্নাকরের ঘৈণীয়েক বাল্মীকি ব্রহ্মা রত্নাকরে উৎপীড়ন করা পথচারী আর শেষত বাল্মীকি লগত সূত্রধার এই গোটেই চরিত্রবিলাক এজন মানুষের দ্বারাই করা হয়েছিল, এই আপনার শৈলীর পরা যেতিয়া আপনার ধরক লৈ আহি
নাট আধুনিক নাট এখন সজোৱা হল সিয়ে নাটখনক আপোনাৰ প্ৰাচুৰ্যপূৰ্ণ কৰা নাই নে প্ৰাচুৰ্যপূৰ্ণ কৰিছে কিন্তু ইয়াত এটা বৰ গুৰুত্বপূৰ্ণ কথা আছে কথা হৈছে যে এই কথাবিলাকৰ ব্যৱহাৰে এখন নাটকক সমৃদ্ধিশালী কৰিব যেনেকে পাৰে তেনেকে এখন নাটক ধ্বংস কৰিব পাৰে যদিহে ভুল কৰে যদি ভুল কৰে নহয় যদি তাৰ প্ৰয়োগটো শুদ্ধ নহয় বা যথাৰ্থ নহয় কিছুমানে প্ৰয়োগ শুদ্ধ কৰে কিন্তু যথাৰ্থ নহয় কিছুমানে প্ৰয়োগেই ভুল কৰে কিছুমানে প্ৰয়োগ শুদ্ধ কৰে ধৰক মই এখন নাটক কৰিবলৈ লৈছো নাটক কৰিবৰ কাৰণে মই একদম দৰঙৰ হওক বা কামৰূপৰ হওক ওজাপালি দল এটাই লৈ আহিছো মই আৰু তেওঁলোকৰ দ্বাৰা মই সুন্দৰভাৱে পৰিৱেশন কৰিছো কিন্তু নাটকৰ কাহিনী নাটকৰ উপস্থাপন শৈলীৰ লগত সেই গোটেই ওজাপালি পাৰফৰ্মেঞ্চটো কোনো ধৰণে খাপ খোৱা নাই কথা বুজিছেনে গতিকে সেই কথাবিলাক বহুত বহুত ডাঙৰ কথা আমি যেতিয়া নাটক এখনত ফক এলিমেণ্টছ ইউজ কৰিম কিয় কৰিম সেইটো এটা মূল কথা আহিল ফক এলিমেণ্টছ মই ভাল পাওঁ কাৰণেই কৰিম নে ফক এলিমেণ্টছখনখিনি ব্যৱহাৰ কৰিলে নাটকখনে বাহিৰত চেল হ'ব সেইকাৰণেই কৰিম নে সঁচাকৈ কাহিনীটোৱে ফক এলিমেণ্টছটো ডিমাণ্ড কৰে এই কথাটো আমি চিন্তা কৰিব লাগিব নহ'লে আমাৰ গোটেই কথাটো হিতে বিপৰীত হ'ব যেনেকৈ এখন নাটকক সমৃদ্ধিশালী কৰিব পাৰে তেনেকৈ এখন নাটক ধ্বংস কৰি দিব পাৰে গতিকে তেনেকুৱা ধৰণৰ কথা কিছুমান আছে কিন্তু যে আমি কিয় কৰিম কেনেকৈ কৰিম কাৰ কাৰণে কৰিম আৰু কাহিনীটোৱে বিচাৰিলে কৰিম নে কাহিনীটো নিবিচাৰিলেও মানে পৰিচালকৰ দৃষ্টিভংগীৰে নাটকখন চালে এজন পৰিচালকে ভাবে এজন পৰিচালকে ভাবে যে মই নাটকখনক এনেকৈ পৰিচালনা কৰিম পৰিচালনা ৰীতিটোৰ লগত কাহিনীৰ যুক্তিপূৰ্ণ সমন্বয়টো বৰ দৰকাৰ সম্পৰীক্ষাৰ ক্ষেত্ৰত যদিহে বিশেষকৈ ওজাপালিক লৈ যদি আধুনিক নাটকৰ কিবা সম্পৰীক্ষা কৰে পৰীক্ষা নিৰীক্ষা তাৰ ক্ষেত্ৰত যথেষ্ট সাৱধান হোৱা উচিত বহুত সাৱধান হ'ব লাগিব কাৰণ প্ৰথম কথা হৈছে ওজাপালি আৰু এনেকুৱা হৈ আছে আপোনাৰ এনেকুৱা ধৰণৰ কথাবিলাকে আমাক বহুত ক্ষেত্ৰত আমাক হতাশো কৰে আৰু বহুত ক্ষেত্ৰত আমাক দৰ্শক হিচাপে মই দৰ্শক হিচাপে বহুত ক্ষেত্ৰত মোৰ মন সংযোগ বিচ্ছিন্ন হৈ যায় কথনা বতনা ওজাপালি ঠিকে দিলে কি কাৰণ কোনপিনৰ পৰা ওজাপালিটো ইয়াত প্ৰয়োগ হৈছে আৰু আটাইতকৈ ডাঙৰ কথা হৈছে ওজাপালিৰ ৰাগ বা ওজাপালিৰ তাল তাল মানে ওজাপালিৰ তালযোৰ বজালেই নহ'ব নহয় তালযোৰ সেইখিনি সময়ত তালযোৰৰ সম্পৰ্কটো কি বা তালযোৰে কি কথা কৈছে মানে মিউজিকে তাক ভিজুৱেলাইজ কৰে নহয় তালৰ শব্দবিলাক এটা ভিজুৱেলাইজ কৰে সেই তালৰ শব্দটোৱে সেই ভিজুৱেলাইজেশ্যনটো কৰিব পাৰিছে নাই ডাঙৰ তাল এযোৰ কোবাই দিলে এটা বেলেগ শব্দ হয় তাৰ ভিজুৱেল ইমেজটো বেলেগ হ'ব আৰু সৰু তাল এযোৰ টিংকে বাজিলে তাৰ ভিজুৱেল ইমেজটো বেলেগ হ'ব সেই ভিজুৱেল ইমেজটোৱে নাটকৰ কাহিনীটোৰ লগত মিলিছে নাই সেইবিলাক সেইবিলাক গুৰুত্বপূৰ্ণ কথা গতিকে আৰু এটা কথা কিন্তু হয় যে ওজাপালিক লৈ ভুল প্ৰয়োগ কৰাৰ সাহস কিন্তু এতিয়ালৈকে মানুহে কৰিব পৰা নাই বাকী বিহুক লৈ যেনেকে ভুল প্ৰয়োগৰ সাহস কৰিছে ভাওনাক লৈ ভুল প্ৰয়োগৰ সাহস কৰিছে ভাওনাৰ এলিমেণ্টছক ভুল প্ৰয়োগ হৈছে যথেষ্টখিনি ভুল প্ৰয়োগ হৈছে বিহুক যথেষ্ট ধৰণৰ ভুল প্ৰয়োগ হৈছে বিহুৰ বা এনেকুৱা ট্ৰাইবেল আমাৰ এথনিক গ্ৰুপৰ ডান্স ফৰ্মবিলাকক লৈ পেলাই বিভিন্ন ধৰণৰ বা গানবিলাক লৈ বিভিন্ন ধৰণৰ হৈছে যিটোক আপোনাৰ আজিকালি ব্লেণ্ডিং বুলি কয় যেনেকে আধুনিক গীততো হৈছে আধুনিক গীতত আজিকালি নতুন ধৰণৰ সম্পৰীক্ষা চলিছে যে গানটো আৰম্ভ হোৱাৰ আগে আগে এটা ফক টিউন এটা তাত সোমাই দিয়ে ওজাপালিক লৈ পেলাই এই পৰীক্ষাটো কৰিব পৰা হোৱা নাই কাৰণটো কি জানেনে কাৰণটো হৈছে ওজাপালি পৰিৱেশন কৰোঁতে ইমান সহজ নহয় তুলনামূলকভাৱে কঠিন ওজাপালি পাৰফৰ্মেঞ্চ ইমান সহজ শেষৰ ফালে আহিছো যে এই মুহূৰ্তত আমি ধৰক যিমানবোৰ নয়ৰ্থক ঘটিছে কেওফালে পাহৰি গলো নাই আমাৰ সমাজখন খুব ভাল হৈ আছে বিৰাট ভাল হৈ আছে তথাপিও পাহৰি গৈছোঁ দেই কিছু সময়ৰ কাৰণে যদি কিবা বেয়া ঘটিছেও কথাটো হ'ল যে আধুনিক প্ৰজন্ম বা নতুন প্ৰজন্মই এই আপোনাৰ প্ৰাচীন নাট্যগুণসম্পন্ন শৈলীটোক জীয়াই ৰাখিবলৈ কি কৰা উচিত হ'ব বুলি ভাবে প্ৰথম কথা আজিৰ যিখন সমাজ এই সমাজখনক
নতুন প্ৰজন্মৰ হাত সমুখত লক্ষ্যটো কি? এইটো এটা ডাঙৰ প্ৰশ্ন। নতুন প্ৰজন্মৰ সমুখত লক্ষ্য এতিয়া কি, সেই কথাটোৰ উত্তৰ বিচাৰিবৰ কাৰণে যদি আমি যাওঁ তেতিয়াহ'লে আমি তেওঁলোকৰ অভিভাৱকসকলক টাৰ্গেট কৰিব লাগিব। ফুটবল খেলিবলৈ যোৱাৰ আগতে আমি তিনিটা কথা কি দুটা কথা আমাৰ হাত সন্মুখত আহে, দুটা কথা, এটা হৈছে ফুটবলটো আৰু আনটো কথা হৈছে গ'ল পোষ্ট। আৰু এই দুটা কথাৰ ওপৰত ভিত্তি কৰিয়ে আমি ফুটবল খেল খেলোঁ। ক্ৰিকেট খেলিবলৈ যোৱাৰ আগতে তিনিটা কথা থাকে, বলটো, বেটখন আৰু ষ্টাম্পকেইডাল, নহয়নে বাৰু? এতিয়াৰ অভিভাৱকসকলে নতুন প্ৰজন্মক ফুটবল খেলিবলৈ এখন ফিল্ডত নমাই দিছে, তাত ফুটবলটো আছে কিন্তু গ'ল পোষ্ট নাই। অৰ্থাৎ গ'ল পোষ্টৰ মানে গ'ল পোষ্টৰ মানে কোনো প্লেনিং নকৰাকে, গ'ল পোষ্ট ক'ত থাকিব তাৰ প্লেনিং নকৰাকে ফুটবলটো লৈ পেলাই ল'ৰা ছোৱালীক খেলিবলৈ নমাই দিছে আৰু কৈছে তহঁতি গ'ল দিয়া তহঁতৰ লক্ষ্য। গ'ল ক'ত, গ'ল ক'ত দিব? এই কথাটোৱে আমাৰ সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক, সাংস্কৃতিক সকলো দিশতে আমাৰ নতুন প্ৰজন্মক দিশহাৰা কৰি তুলিছে আৰু তাৰ প্ৰভাৱ পৰিছে আমাৰ সকলো ধৰণৰ আত্মপৰিচয়ৰ যিবিলাক আমাৰ উপাদান। যদি আত্মপৰিচয়ৰ অন্বেষণত আমি যুঁজি আছো হয়, কিন্তু আত্মপৰিচয় কেনেকে লাভ হ'ব তাৰ স্পষ্ট যিটো লক্ষ্য, সেই লক্ষ্য সম্পৰ্কে নতুন প্ৰজন্ম আৱদ্ধ হৈছে। আজি যদি ভাবে মই ইঞ্জিনিয়াৰ হ'ম, কাইলৈ ভাবে মই ডাক্তৰ হ'ম, পৰহিলৈ ভাবে মই এক্টৰ হ'ম, তাৰ পিছদিনা ভাবে মই ওজাপালিলৈ কাম কৰোঁ নেকি? নতুন প্ৰজন্মই প্ৰথম কথা মই মোৰ পিনৰ পৰাই কওঁ, মোৰ উদাহৰণ দিয়ে কওঁ, মই এই বিষয়বিলাকৰ প্ৰতি মোৰ আকৃষ্ট হ'ল এইকাৰণে নহয় যে মই সত্য পৰম্পৰাৰ নৱম পুৰুষ, সেইকাৰণে নহয়, কিন্তু মই দেখিছো কিন্তু মোৰ ভিতৰত মোৰ অভিভাৱকসকলে সদায় এটা আত্মপৰিচয়, এটা আইডেণ্টিটি, তই নিজৰ আইডেণ্টিটি লৈ যুঁজিব লাগিব দেই, তই অসমীয়া, নিজৰ ঘৰখন প্ৰতিষ্ঠা কৰিব লাগিব, নিজৰ সমাজখন প্ৰতিষ্ঠা কৰিব লাগিব, নিজৰ জাতিটোক প্ৰতিষ্ঠা কৰিব লাগিব। এই যে আত্ম অন্বেষণৰ যুঁজত আজিৰ নতুন প্ৰজন্মই জুৰিব নোৱাৰে, নাজানে, পাৰা নাই, কাৰণ তেওঁলোকক সেই পৰিৱেশটো দিয়া হোৱা নাই। সেই মন্ত্ৰ ফাঁকি বেছ কিছুদিন আগৰ পৰা লাহে লাহে দি অহা নাই, দি অহা নাই, এতিয়াও ভালদৰে দিয়া নাই। কেৰিয়াৰ সৰ্বস্ব এটা জীৱন যাপন কৰিবলৈ দিয়ে, অথচ সেইটোও স্বয়ংসম্পূৰ্ণ নহয়। গতিকে ল'ৰা ছোৱালীয়ে ওজাপালি বা অসমৰ যিবিলাক বিষয়ে, ওজাপালি মই বাদ দিলোঁ, যিবিলাক বিষয়ে অসম আৰু অসমীয়াক প্ৰতিষ্ঠা কৰিব পাৰে সেই বিষয়বিলাক কেৰিয়াৰ গঢ়াৰ ক্ষেত্ৰত কোনো প্ৰয়োজনে নাই নহয় এতিয়া। সমস্যাটো বুজিছেনে? গতিকে কেৰিয়াৰ গঢ়াৰ ক্ষেত্ৰত আমাক যিবিলাক বস্তু লাগে সেই বস্তুবিলাকৰ লগত, সেই বস্তুবিলাকৰ ভিতৰত অসম আৰু অসমীয়াৰ পৰিচয়ৰ সন্ধান, আত্ম অন্বেষণৰ সন্ধান নাই নহয়। গতিকে তাত অসমৰ কলা সংস্কৃতিৰ জীয়াই ৰখাৰ কি দৰকাৰ? শংকৰদেৱ কোন জানিব নালাগে এতিয়া 100 মাৰ্কছ পাবলৈ। এতিয়া কি কৰা উচিত? এতিয়া কথাটো হৈছে কি, এই জেনেৰেশ্যনটো যোৱাৰ পাছত, এতিয়া নতুন জেনেৰেশ্যন এটা আহিছে, এটা নতুন জেনেৰেশ্যন আহিছে যি জেনেৰেশ্যনক কিন্তু গাৰ্জেনসকলে, দিন সলনি হৈছে, এইটো নিয়ম, সমাজৰ নিয়ম, ছিষ্টেমৰ নিয়ম, যেনেকে ঘূৰি আকৌ আহে, এটা টাইম আহিছে এতিয়া। যেনেকে মোৰ মা দেউতাই মোক
অসম আৰু অসমীয়া সম্পৰ্কে সচেতন হবলৈ শিকাইছিল যে মইতো মোৰ ল'ৰা ছোৱালী শিকাম ন নিশ্চয় সেই দিনটো আহিছে তাৰমানে আকৌ এতিয়া নতুনকে এটা জেনেৰেশ্যন আহিছে যি জেনেৰেশ্যনটোৱে সমাজ সংস্কৃতি জাতি হলৈ সচেতন এটা আহিছে যেন সম্বিধ ঘূৰাই পাইছে আহিছে আৰু এই জেনেৰেশ্যনটোৱে আকৌ নতুন ৰূপত সুন্দৰভাৱে আকৌ অসমৰ এই আপুৰুগীয়া সম্পদসমূহক আকৌ তুলি ধৰিব আৰু সেইটো কথা মই সম্পূৰ্ণ আশাবাদী আৰু মোৰ দৃঢ় বিশ্বাস বহুত ধন্যবাদ গোস্বামী দেউ আৰু আপুনি ইমান সুন্দৰকৈ বিস্তৃতভাৱে কথাখিনি জনালে প্ৰতিটো বিষয় আপুনি তন্ন তন্নকৈ চুই যাবলৈ চেষ্টা কৰিছিলে আৰু মই মনে প্ৰাণে অন্ধকৰণেৰে বিশ্বাস কৰোঁ যে আমাৰ শ্ৰোতাসকলে যিসকলে এই অনুষ্ঠান শুনি আছে যিসকল দৰ্শকে আমাৰ অনুষ্ঠান চাই আছে তেওঁলোকক বোধ কৰোঁ এটা বাতৰি দিবলৈ সক্ষম হ'ব আৰু অসমৰ এক অৰ্বাচীন প্ৰাচীন নাট্যশৈলী নাট্যগুণসম্পন্ন এক নাট্যশৈলীৰ বিষয়ে আপোনাৰ জনাত সহায় কৰিব আৰু মই ভাবোঁ যে আপোনালোকে যদিহে এই বিষয়ত গুৰুত্ব দিয়ে আমাৰ আহি থকা প্ৰজন্মক এই বিষয়ে জনায় তেওঁলোকো সাৱধান হ'ব আৰু সিয়ে আমাৰ সমাজখনৰ সৌন্দৰ্য আৰু অধিক বঢ়াই তুলিব নহয় জানো আৰু মই ভাবোঁ যে আমাৰ সংস্কৃতিৰ যি অগ্ৰগতি সেয়া অব্যাহত থাকিব থাকিব আৰু আপোনাক ইমান সময়ে এই কথাবোৰ উদাত্ত কণ্ঠেৰে কোৱাৰ কাৰণে বহুত ধন্যবাদ জনাইছো আপোনাৰ সুস্বাস্থ্য কামনা কৰি আমাৰ অনুষ্ঠান ইমানতে সামৰিছো ধন্যবাদ।